হেৰাল সীমা অভিমত যাৰ হেৰাল সীমা। প্ৰফেচাৰৰ কথা শেষ হোৱাৰ আগতেই সকলো শব্দ তল পেলাই দূৰৈত বজ্ৰগম্ভীৰ গৰ্জন এটা হ'ল। লগে লগে চাৰিও দিন বিয়পাই গোটেই বিশ্বব্ৰহ্মাণ্ডত কঁপনি তুলি গুৰুগম্ভীৰ শব্দেৰে ৰুদ্ৰমূৰ্তিৰ মহাদানৱ এটাই আমাক খেদি অহা যেন অনুমান হ'ল। বজ্ৰাহত হোৱাৰ দৰে আমি ইটোৱে সিটোৰ মুখলৈ চালোঁ। পাহৰি গ'লোঁ ছোৱালীজনীৰ কথা। মূৰৰ ওপৰেদি বৈ যোৱা চেঁচা বতাহজাকে বুকুৰ হাড়লৈকে কঁপাই তুলিলে। প্ৰথমবাৰলৈ দেখিলোঁ পশ্চিম ফালে আকাশৰ ইমূৰৰ পৰা সিমূৰলৈকে জ্বলি উঠা বিজুলী ৰেখাৰ পোহৰত নদীৰ পানীত পৰ্বত সমান ঢৌ উঠিছে। বতাহ বৰষুণৰ মাজত পাৰৰ গছ-গছনি সকলো একাকাৰ হৈ ধ্বংসত পৰিণত হৈ গৈছে। অন্তৰাত্মা শুকাই গ'ল। বুজিলোঁ সেয়া ধুমুহা আৰু সি যে ক্ৰমাৎ আমাৰ ফালেই আগুৱাই আহিছে তাকো জানিবলৈ বেছি সময় নেলাগিল। নাওখনে নাচিছে। ওচৰৰ পানীবোৰত খলকনি উঠিছে। আচম্বিতে কোনোকালে নেদেখা এই অস্বাভাৱিক ধুমুহাৰ আগত পৰি গৈ বুদ্ধি বিবেচনা শক্তি সকলো হেৰুৱাই যে যেনেকৈ আছিলোঁ তেনে অৱস্থাতে স্তব্ধ হৈ বহি ৰ'লোঁ। ক'ব পৰা নাই কিহে আমাক মূক বধিৰ অকৰ্মণ্য পাষাণ মূৰ্তিত পৰিণত কৰি পেলালে। গামখাৰু পিন্ধা জেতুকা বোলোৱা হাতখনৰ ঘটনাই নে শান্তিৰ সুকোমল টোপনিৰ কোলাৰ পৰা হঠাৎ প্ৰাণান্তক দুৰ্যোগত সম্পূৰ্ণ অসহায়ভাৱে নিক্ষিপ্ত হোৱাৰ নিষ্ঠুৰতাৰ কাৰণে ক'ব নোৱাৰোঁ। দিক দিগন্তব্যাপী মতলীয়া পছোৱা ধুমুহাৰ উন্মাদ প্ৰলয়ংকৰী দানৱটোৱে বিকট গৰ্জন কৰি তীব্ৰ বেগেৰে ওচৰ চাপি আহিছে। বুজিছোঁ আৰু নিস্তাৰ নাই। দয়া নকৰে মায়া নকৰে সি। অলপ পাছতে আমাক হয়তো চূৰ্ণ বিচূৰ্ণ কৰি দিব। চিৰ পুৰণি চিনাকি পৃথিৱীখনৰ এইকেইদিনতে অচিনাকি হৈ পৰা মানুহবোৰৰ কাষৰ পৰা শ শ মাইল আঁতৰত এই জনপ্ৰাণীহীন প্ৰান্তৰত সম্পূৰ্ণ নিৰাশ্ৰয় নিঃসহায় অৱস্থাত যে আমাৰ কেইটাৰ মৰণ লিখা আছিল তাক জনা নাছিলোঁ। কল্পনাও কৰা নাছিলোঁ। এতিয়াও ভবা নাই আৰু ভবা নাই বাচিবৰ কাৰণে এবাৰ শেষ চেষ্টা কৰি চোৱাৰ কথা। সকলো এৰি ভাবিছোঁ মাথো পানী এগিলাচ খোৱা পানীৰ কথা। অন্ততঃ এঢোক খোৱা পানীৰ কথা। ডিঙিটো শুকাই কাঠ হৈ গৈছে। নিৰস জতাৰ চলৰ দৰে জিভাখন তালুখন অদ্ভুত শুকান। কণ্ঠনলীত শক্তি নাই। কবিবোৰৰ মূৰৰ শিতানত থকা পানীৰ ফ্লাস্কটো খোলা। গাৰ অংগ পতংগত শক্তি নাই। দেহাত শক্তি নাই। বিচনাৰে সৈতে শিপাই যোৱা দেহাটোৰ শিপাকেইডাল উভালি নিজেই তাক চপাই আনোঁ। ক'ব নোৱাৰোঁ কিমান সময় গ'ল। এটা যুগ নে মাত্ৰ কেইটামান মুহূৰ্ত। ক্ষন্তেকতে চক থকা প্ৰথম সেমেকা কোবাল বতাহজাকে নাৱত খুন্দা মাৰিলেহি। উৰুৱাই নিলে